শৰাইঘাটৰ যি মহাৰণ, এই সন্দৰ্ভত ইতিহাসত আমি যিবোৰে পঢ়িছোঁ, শৰাইঘাটৰ যুদ্ধ বুলিয়েই কেৱল উল্লেখ আছে। লাচিত বৰফুকনে শৰাইঘাটৰ যুদ্ধত মোগলক খেদি পঠিয়াইছিল মানাহ নদী পাৰ কৰি। ইমানেই শৰাইঘাটৰ যুদ্ধৰ বিস্তৃত কোনো বৰ্ণনা আজিলৈকে মুকলিভাৱে কোনো বুৰঞ্জীতেই পাবলৈ নাই। ই অত্যন্ত দুৰ্ভাগ্যজনক কথা। আমি শৰাইঘাটৰ মহাৰণ সম্পৰ্কত টাই ভাষাৰ বুৰঞ্জীত কি লিখা আছে, আৰু ইতিমধ্যে অসমৰ জনগণৰ কাৰণে সৌভাগ্য যে সেইখন অসমীয়াত অনুবাদ হৈছে আৰু সোনকালে সেইখন প্ৰকাশ হৈ ওলাব, তাত বহুত তেনেধৰণৰ তথ্য, নজনা তথ্য দাঙি ধৰাৰ ব্যৱস্থা কৰিছে আমাৰ কেইগৰাকীমান সুযোগ্য ব্যক্তিয়ে। আজি মই এই শৰাইঘাটৰ মহাৰণৰ অভিবাদন অনুষ্ঠান উপলক্ষে আপোনালোকক মই কিছু কথা ক'ব খুজিছোঁ যে শৰাইঘাটৰ মহাৰণৰ আজি 349 বছৰ হ'ল। অৰ্থাৎ ভাৰতক পৰাস্ত কৰাৰ ই এক সোণালী অসমৰ ইতিহাস, সৰ্বকালৰ বাবে ভাৰতক পৰাস্ত কৰাৰ সোণালী ইতিহাস শৰাইঘাটৰ মহাৰণ। খিলঞ্জীয়া জনগণৰ বাবে শৰাইঘাটৰ মহাৰণৰ দেশপ্ৰেম এক অতুলনীয় কীৰ্তি। শত্ৰুৰ হাতৰ পৰা প্ৰাণপণে যুঁজি আই মাতৃ মাতৃভূমিক ৰক্ষা কৰাৰ বাবেই শৰাইঘাট আজীৱন এক জ্বলন্ত প্ৰেৰণা অসমৰ জনগণৰ বাবে। শত্ৰুৰ হাতৰ পৰা দেশ আৰু জাতিবোৰক ৰক্ষা কৰাটো আমাৰ সকলোৰে এৰাব নোৱাৰা দায়িত্ব আৰু কৰ্তব্য। কাৰণ দেশখন সুৰক্ষিত হৈ থাকিলেহে দেশৰ মানুহবোৰ শান্তিৰে জীয়াই থাকিব পাৰে, আৰু দেশত শান্তি বাহাল থাকিলেহে জাতিয়ে ভাষা কৃষ্টি সংস্কৃতি সভ্যতা সকলো দিশতে উত্তৰণ ঘটাব পাৰে। ইটোৰ লগত আনটোৰ সম্পৰ্ক আছে। প্ৰথম দেশখনৰ সুৰক্ষা। আজিৰ তাৰিখত অসমৰ কিন্তু চৌদিশত সুৰক্ষাৰ কোনো ব্যৱস্থা নাই। অত্যন্ত ভয়াৱহ এটা স্থিতিত আহি আমি আজি থিয় হৈছোঁ। আজি মাতৃভূমি মোৰ প্ৰাণতকৈ প্ৰিয় অসম দেশখন সকলো দিশৰ পৰাই শত্ৰুৰ দ্বাৰা আক্ৰান্ত হৈছে। হাজাৰ বছৰীয়া গৃহভূমি তথা উত্তৰাধিকাৰী সূত্ৰে লাভ কৰা নিজস্ব ভূখণ্ডত অসমৰ খিলঞ্জীয়াসকলে আজন্ম অধিকাৰৰ পৰা দিনে দিনে বঞ্চিত হ'ব ধৰিছে। বিদেশী মূলৰ আৰু বহিৰাগত লোকে খিলঞ্জীয়াৰ ৰাজনৈতিক শাসনৰ অধিকাৰ কাঢ়ি নি খিলঞ্জীয়াৰ মূৰত উঠি কিৰিলি পাৰি অট্টহাস্য কৰি আছে। আমি একো কৰিব পৰা নাই। আমাৰ ৰজা মহাৰজা বীৰ বীৰাংগনাসকলে সকলো ধৰণৰ শত্ৰুৰ বিৰুদ্ধে যুঁজি সীমাহীন বলিদান আৰু ত্যাগৰ বিনিময়ত দেশখন আমাৰ বাবে এৰি থৈ গৈছে, আৰু আমি যদি সঠিক দায়িত্ব পালন কৰি দেশ ৰক্ষা কৰিব নোৱাৰোঁ তেনেহ'লে পূৰ্বপুৰুষে আমাক অভিশাপ দিব। সঁচাকৈ আজি আমি অভিশপ্ত হৈ জাতি, আমি সৌৰ্য বীৰ্যহীন কা পুৰুষত পৰিণত হ'লো নেকি? আমি কৰ্ম সংস্কৃতি এৰি আনৰ ওপৰত নিৰ্ভৰ কৰি গোলাম হ'বলৈ প্ৰয়াস কৰিছোঁ নেকি? এই কথাও চিন্তা কৰাৰ সময় উকৰি গৈছে। অসম দেশে কেতিয়াও ভাৰত আক্ৰমণ কৰা নাছিল। আমাৰ অসম দেশখনে কেতিয়াও ভাৰত আক্ৰমণ কৰা নাছিল। ভাৰতেহে বহুবাৰ বুলি এইকাৰণে কৈছোঁ, 17 বাৰ এট দি টাইম অফ আহোম কি, তাৰ আগতে আমাৰ দেশখন এই ভূখণ্ড য'ত আমি আজি বহি আছোঁ, আমাৰ এই ভূখণ্ডৰ নাম তিনিটা নামেৰে বিধৌত। প্ৰথমে এই ভূখণ্ডৰ নাম আছিল প্ৰাগজ্যোতিষপুৰ, তাৰপিছত এই ভূখণ্ডৰ নাম হ'ল কামৰূপ, তাৰপিছত এই ভূখণ্ডৰ নাম চুকাফা আহি যেতিয়া সকলো জাতি উপজাতিক একত্ৰিত কৰি নতুন ৰূপত গঢ় দিলে তেতিয়াই হ'ল অসম। কাৰণ যি মোগলৰ ইতিহাস বাহাৰিস্তিনী গায়বী তাবাকিটি নাচিৰি ইত্যাদি বিভিন্ন মোগল বাদশাহসকলৰ যি নথি তাত অসমৰ ৰেফাৰেঞ্চ আছে, আৰু সেইটোৱে ফাৰ্ষ্ট ৰেফাৰেঞ্চ। তাৰ আগত আৰু কোনো ৰেফাৰেঞ্চ আপুনি বিচাৰি নাপাব। ব্ৰিটিছে পিছত লিখিছে, ব্ৰিটিছটো সিদিনা আহিছে 1826ৰ ইয়াণ্ডাভুসন্ধিৰ পিছত। গতিকে তাৰ আগৰ ইতিহাস, সোণালী ইতিহাস, এইটো মোগল বাদশাহসকলৰ পাতশাহনামা ইত্যাদি এইবিলাকত সোণালী আখৰেৰে লিখা আছে। আজি লাচিত দিৱস, অসম আক্ৰমণ, আমাৰ অসম নামেৰে দেশখন থাকোঁতে 17 বাৰ বুলি কৈছে, কামৰূপ থাকোঁতে মই যি ৰিচাৰ্চ কৰিছোঁ তাত 4-5 বাৰ হৈছে, আৰু প্ৰাগজ্যোতিষপুৰ থাকোঁতে কিমানবাৰ হৈছিল সেইটো কিন্তু আপুনি বিচাৰি নাপায়। কাৰণ কিয়? সেইটো লিজেণ্ডাৰী পিৰিয়ড, তাৰ কোনো তথ্য আপুনি বিচাৰি উলিওৱা সম্ভৱ নহয়।
গতিকে সেইকাৰণে লিজেণ্ডাৰী পিৰিয়ডটো বাদ দিওঁ। সেইকাৰণে মই মানে বিশ বা পঁচিশ বছৰ বুলি কোৱা নাই, বহুবাৰ বুলি কৈছোঁ, কাৰণ সেইখিনি উদ্ধাৰ কৰাটো আৰু সম্ভৱ নহয় আজিৰ তাৰিখত। আজি লাচিত দিৱস, অসম আক্ৰমণকাৰী ভাৰতক পৰাস্ত কৰি খেদি পঠোৱাৰ 349 বছৰ হ'ল। শৰাইঘাটৰ মহাৰাণ অসমৰ খিলঞ্জীয়াৰ বিজয় গাথা। ইতিহাসৰ ক্ষুদ্ৰ বিশ্লেষণেৰে খিলঞ্জীয়া জাতিবোৰৰ সুৰক্ষাৰ বাবে আমি হাতে কামে লগা উচিত। 1669 চনৰ পৰা 1671 চনলৈ 3 বছৰ হৈছিল এই শৰাইঘাটৰ যুদ্ধ। এৰাধৰাকৈ হৈছিল, মানে খৰালি কালত যুদ্ধ হয়, বাৰিষা কালত যুদ্ধ নহয়। কিন্তু শিবিৰ থাকে দুই পক্ষৰ, মোগলৰ শিবিৰো থাকে, আমাৰ অসমৰো শিবিৰ থাকে, দুয়োফালে শিবিৰ থাকে, কিন্তু বানপানীৰ সময়ত যুদ্ধ নহয়। গতিকে 3 বছৰ ধৰি যুদ্ধ হৈছে, এবছৰ নহয়। 1669ৰ পৰা 1671ৰ লাষ্ট ৰৈ ৰৈ হৈছে যুদ্ধ, আৰু আমি আচলতে জিকিছোঁ গেৰিলা যুদ্ধৰে। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ইতিহাস গেৰিলা যুদ্ধৰ ইতিহাস। গেৰিলা যুদ্ধৰে লাখ লাখ সেনাক খেদিব পাৰি। গতিকে আজিও আমাক যিবিলাক শত্ৰুৱে জোকাই আছে, আজি যিবিলাক শত্ৰুৱে আজি আমাক বুকুত কামৰ মাৰিছে, সিহঁতক খেদিবৰ কাৰণেও আচলতে গেৰিলা পদ্ধতি এই উত্তম পদ্ধতি। এইটো মুকলিভাৱে ক'বৰ কাৰণে মোৰ কোনো দ্বিধা আৰু শংকা নাই। ভাৰত চৰকাৰক লিখিতভাৱে আমি এই কথা বহুতবাৰ আমি কৈছোঁ, আৰু যাৰ কাৰণে ভাৰতৰ বিৰুদ্ধে 9টা গোচৰ সুপ্ৰিম কোৰ্টত আমি চলাই আছোঁ। তাত এনেকুৱা নথি দিয়া হৈছে যিবোৰ নথি কোনো মানুহে দেখা নাই, জনা নাই, কিন্তু বাই দি গ্ৰেচ অফ দি গড এণ্ড দি পিপলছ উইল আমি সেইটো ডিস্কভাৰ কৰিছোঁ, আৰু সেইবোৰ আমি দি চৰকাৰক সুপ্ৰিম কোৰ্টত কব্জা কৰিছোঁ, যাৰ কাৰণে সাংবিধানিক বিচাৰপীঠলৈ গোচৰ পঠাব বাধ্য হৈছে, আৰু সাংবিধানিক বিচাৰপীঠেহে আচলতে এই গোচৰৰ চূড়ান্ত ৰায়দান দিব, আৰু দিব লাগিব। ভাৰত সম্ৰাট বাদশাহ আছিল তেতিয়া ঔৰংগজেব। ঔৰংগজেবে 1668 চনৰ 6 জানুৱাৰীত অম্বৰৰ ৰজা, পাঞ্জাৱৰ ওচৰৰ এটা প্ৰভিঞ্চ, অম্বৰৰ ৰজা ৰাজাৰাম সিংহক অসম আক্ৰমণ কৰিবলৈ নিৰ্দেশ দিছিল। তেওঁক পাতিছিল কমাণ্ডাৰ ইন চিফ অফ দি ইণ্ডিয়ান আৰ্মি, ভাৰতীয় সেনাবাহিনীৰ সৰ্বাধিনায়ক পাতিছিল কাক, অম্বৰৰ ৰজা ৰাজাৰাম সিংহ, আৰু অম্বৰখনো দখল কৰিছিল ঔৰংগজেবে। আৰু সেইকাৰণেই তেওঁক মাতি আনি কৈছিল যে তুমি এই বিশাল সেনাবাহিনীৰ নেতৃত্ব লৈ তুমি অসম আক্ৰমণ কৰিব যোৱা। তেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল জাফৰ খান উমদত উল মুল, আৰু তেওঁক কৈছিল যে তুমি যুদ্ধৰ সকলো ব্যৱস্থা কৰা। এতিয়া কথা হ'ল, ৰজা ৰামসিংহক যেতিয়া এই হুকুম জাৰি কৰিলে, ৰজা ৰামসিংহ আহি যেতিয়া ঔৰংগজেবৰ পৰা সেই হুকুমনামা লাভ কৰিলে, তাৰপিছতেই গৈ তেওঁ মাকক ক'লে যে আই মোক অসম আক্ৰমণ কৰিবৰ কাৰণে যাব কৈছে সম্ৰাট ঔৰংগজেবে। তেওঁ মাকে লগে লগে কন্দা কটা আৰম্ভ কৰিছে, যেতিয়া কান্দিছে মাকক, ৰজা ৰামসিংহই কৈছে আই তুমি কি কাৰণত ইমান মানে উত্ৰাৱল হৈ কন্দা কটা কৰিছা। তেতিয়া মাকে কিছু স্থিৰ হৈ কৈছিল যে তুমি কোনোপধ্যেই নাযাবা, যিকোনো প্ৰকাৰে বুদ্ধি বাধ্যা কৰি হ'লেও তুমি সম্ৰাটক বুজোৱা যে তুমি অসম আক্ৰমণ কৰিবৰ কাৰণে নাযাবা, মোৰ শপত। বোলে কিয়? কাৰণ আৰু এই ডেটছ এ ফেক্ট, অসমত সেই সময়ত বিশেষভাৱে আমাৰ কছাৰীমূলৰ তিৱাসকল মানুহক জন্তুলৈ ৰূপান্তৰ কৰিব পাৰে, ইয়েছ ডেটছ ফেক্ট। আৰু তেনেকুৱা মানুহ এতিয়াও 2-1 আছে, কিন্তু পৰৱৰ্তী পৰ্যায়ত সেই সাধনাৰ যি মহত্বতা, সেই মহত্বতা তেওঁলোকে এইটো হয় মানুহ, গতিকে ব্যক্তিগত কাজিয়াৰ কাৰণে বেলেগ বেলেগ কথাত যেতিয়া সেইটো ইউজ কৰিলে, তেতিয়া সেইটো নোহোৱা হৈ গ'ল সেই পাৱাৰ। গতিকে সেই ধৰণৰ কথা থকাৰ কাৰণেই মাকে কৈছিল যে তুমি নাযাবা, তুমি আৰু গ'লে তুমি ঘূৰি নোহোৱা, ঘূৰি কেতিয়াও আহিব নোৱাৰিবা, কাৰণ সেইখন মানে বেলেগ অৰ্থত কৈছে যে এইখন ভূত প্ৰেতৰ দেশ, তুমি কেতিয়াও ঘূৰি নাহিবা। সেইকাৰণেই মাকে কান্দি কান্দি কৈছিল যে তুমি যুদ্ধত যাব নালাগে। তেতিয়া মাকক কৈছিল যে চাওক, মই যদি যুদ্ধত নাযাওঁ তেনেহ'লে তুমি মোৰ কটা মূৰটো তোমাক উপহাৰ দিব সম্ৰাটে, গতিকে কোনো পধ্যেই মই এই যুদ্ধৰ সেনাপতিৰ দায়িত্ব মই এৰিব নোৱাৰোঁ। তেতিয়া কৈছিল ঠিক আছে, মই দুদিনমান পিছত তোমাক এটা পৰামৰ্শ দিম। আকৌ কেইদিনমান পিছত মাকে মাতি আনি কৈছিল যে চোৱা, তুমি যদি যাবই লাগে তেতিয়াহ'লে গুৰু তেগ বাহাদুৰ, শিখ ধৰ্মগুৰু গুৰু তেগ বাহাদুৰক লগত লৈ যোৱা, 5 গৰাকী পীৰ আৰু তেনেকুৱা পায়াছ মেন যিসকলে মানে মন্ত্ৰৰ জৰিয়তে তেনেকুৱা শক্তিক মানে বাঘ আহিব পাৰে,
এনেকুৱা এটা গ্রুপ তুমি লগত লৈ যাব লাগিব। আৰু সঁচাকৈ শৰাইঘাটৰ মহাৰণত আচলতে গুৰু তেগ বাহাদুৰক লৈ আহিছিল, আৰু পাঁচ পীৰৰ কথাটো উল্লেখ আছে, আৰু বাকী ইমান ডিটেইলছ মই যিমান ৰিচাৰ্চ কৰিলোঁ এতিয়ালৈকে পোৱা নাই। সেই পাঁচ পীৰৰ দৰগা আপোনাৰ ধুবুৰীত আছে। সেই পাঁচজন পীৰ বেমাৰত ইয়াত মৰিছিল, আৰু য'ত তম্বু তুমি আশ্ৰয় লৈ আছিল গুৰু তেগ বাহাদুৰে, তাতে এটা শিখ মন্দিৰ হৈছে পিছত। গতিকে সেইটোৱে উদাহৰণ। গতিকে গুৰু তেগ বাহাদুৰ আচলতে কোনো সমন্বয়ৰ বাণী বিলাবৰ কাৰণে অহা নাছিল। তেওঁ আক্ৰমণকাৰীৰ লগত অসম আক্ৰমণকাৰী অসমক দখল কৰিবৰ কাৰণে অহা সেনা বাহিনীৰ লগতহে আহিছিল। আৰু পিছত তেওঁ ঘূৰি গৈছিল, আৰু তাৰপিছত ঔৰংগজেৱৰ লগত ক্লেজ হৈছে, দিল্লীৰ ৰাজপথত তেওঁ শিৰচ্ছেদ কৰিছে ইত্যাদি, সেইবিলাক শৰাইঘাটৰ যুদ্ধৰ লগত সম্পৰ্ক নহয়, কিন্তু সেইটোৱেই মানে ইতিহাস। গতিকে তেতিয়া লক্ষাধিক সেনা, ভাবি চাওক 1,00,000তকৈ বেছি সেনা লৈ আহিছিল ৰাজাৰাম সিংহই সদল বলে। 1669 চনৰ ফেব্ৰুৱাৰীত ৰঙামাটি, ধুবুৰীৰ যিটো এলেকা ৰঙামাটি বুলি কৈছে, সেই ৰঙামাটিত আহি শিবিৰ পাতিছিল। তাৰপিছতে আগুৱাই আহি হাজোত শিবিৰ পাতিছিল। হাজোৰ যিখন পোৱামক্কা দৰগাহ, আমাৰ মাধৱ মন্দিৰ, এই গোটেই যিটো পাহাৰ বিৰাট, সেই পাহাৰটোত আহি মানে চাৰিওফালৰ পৰা ঘেৰাও কৰি ধৰি তাতেই মানে ৰাজাৰাম সিংহই শিবিৰ পাতিছিল। আৰু তাৰ পৰা অলপ আগুৱাই গৈ মানে আপুনি গুৱাহাটীলৈকে যাওঁতে এই যিটো আপোনাৰ গণেশ মন্দিৰ এটা সৰুকৈ পায়, সেই তাৰ যিটো কেঁকুৰী, সেই কেঁকুৰীটো পোৱাৰ পৰা আৰম্ভ কৰি সেইখন হ'ল মানে আগিয়াধুৰি পৰ্বত। আগিয়াধুৰি পৰ্বতৰ লগত লগ লাগি আছে আলাগৈ পৰ্বত। আৰু দুৰ্ভাগ্যজনকভাৱে সেই ৰামসিংহৰ সৈতে 21জন ৰাজপুত মুখীয়াল বীৰ যোদ্ধাৰ লগতে ভাৰতৰ বিভিন্ন ঠাইৰ 15জন ৰজা, কিং ৰজা নিজে আহিছিল অসম আক্ৰমণ কৰিবৰ কাৰণে। এইটো এনেকুৱা পৃথিৱীৰ ইতিহাসত নাই যে ৰজা নিজে আহিছে, এজন নহয় 15জন ৰজা, ডাঙৰ ডাঙৰ ৰাজপুত বীৰ, তেওঁলোক আহিছে যে অসম দখল কৰিব লাগে। ৰজাসকল আছিল ৰজা ইন্দ্ৰমণি, ৰজা পৃথু, ৰজা মানিক, ৰজা কেশৰী সিং ভূৰ্তীয়া, ৰজা ৰঘুনাথ সিং, কপিদাম ৰজা, ৰজা বৈৰাম দেউ চাচুদিয়া, ৰজা জয়নাৰায়ণ, ৰজা সুজান সিং, ৰজা ৰূপনাৰায়ণ, ৰজা সুৰ সিং আদি। আৰু এটা বহুত গুৰুত্বপূৰ্ণ কথা, পৃথিৱীৰ কোনো যুদ্ধত এনেকুৱা ইতিহাস পাবলৈ নাহে যুদ্ধত কুকুৰ ব্যৱহাৰ কৰিছে। বনৰীয়া কুকুৰ আৰু আমাৰ ঘৰচীয়া কুকুৰ মানে যৌথভাৱে তেওঁলোকে সংক্ৰমণ কৰাই হেঙাল কুকুৰ বুলি এটা কুকুৰ, ওখ মানে ঢেকীয়া পতীয়া বাঘটোৰ সমান ওখ এটা জীৱাণু কুকুৰ তেওঁলোকে তেনেকৈ ৰেডি কৰি লৈছিল। 1,000 কুকুৰ লগত লৈ আহিছিল শৰাইঘাটৰ যুদ্ধত ৰাজাৰাম সিংহই, আহি ৰাতি এৰি দিয়ে, কাৰণ হাজোৰ পৰা এই কেঁকুৰটো পাৰ হৈ তাৰ এইফালেই হ'ল আমাৰ শিবিৰ। এই গোটেই উত্তৰ গুৱাহাটীৰ পৰা আৰম্ভ কৰি গুৱাহাটী, দক্ষিণ গুৱাহাটী, উত্তৰ গুৱাহাটী, গোটেই যুদ্ধৰ শিবিৰ ঠায়ে ঠায়ে কোন আছে মই ডিটেইলছ ক'ম। সেই শিবিৰৰ পৰা ৰাতি পেচাব পায়খানা কৰিবৰ কাৰণে সৈনিক ওলাই যায়। ওলাই গ'লে কুকুৰবিলাক এৰি দিছে, কুকুৰে চুপ দি থাকে, যেতিয়াই মানে আমাৰ সেনা ওলায় তেতিয়া জাপ মাৰি এই দলৰ নেলুডালত কামোৰে, আৰু কামোৰাৰ লগে লগে ই মৃত্যু হয়। তেনেকৈ কিছুদিন তেনেকৈ মৃত্যু হোৱা আমাৰ সেনাৰ অৱস্থাটো দেখি আমাৰ সেনাবাহিনীৰ হুলস্থুল হ'ল যে কি কথা, কোনো যুদ্ধ কোনো ধৰণৰ বন্দুক বাৰুদ অস্ত্ৰ একো আঘাত নাই, কিন্তু গলত মানে কামোৰাইছিল, কি জন্তু কেনেকুৱা হ'ব পাৰে। গতিকে ৰাতি পহৰা দিলে, পহৰা দিওঁতে দেখিলে যে ডাঙৰ ডাঙৰ কুকুৰ। তেতিয়া আমাৰ লাচিত বৰফুকন আৰু বাঘ হাজৰিকাই প্লেন কৰি সেই কুকুৰৰ শিবিৰত ৰাতাৰাত গৈ বিষ দি কুকুৰ মৰাৰ ব্যৱস্থা কৰিছে। লগতে সেই বিশাল সেনাবাহিনীয়ে বহুত বোমা বাৰুদ লৈ আহিছিল, ডাঙৰ ডাঙৰ মানে আপোনাৰ বৰটোক লৈ আহিছিল, আৰু ৰাতি ব্ৰহ্মপুত্ৰৰে উজাই গৈ বাঘ হাজৰিকাই এটা সৰু গ্ৰুপ, গেৰিলা গ্ৰুপ ঠিক কৰি লৈছিল লাচিত বৰফুকনৰ পৰামৰ্শ কৰি। তেওঁলোকে ৰাতি গৈ মানে ঈশাৰ নামাজ মানে ৰাতি 1:30 পৰা 9 ভিতৰত যিটো ইছলাম ধৰ্মাৱলম্বীসকলে নামাজ পঢ়ে, সেই নামাজৰ পিছত মানে হোকাত আনি
খাই লৈ সকলো শুই পৰে। সেই সময়ৰ পিছত যেতিয়া টোপনি ফাৰ্ষ্ট টোপনিতেই লাংগাল দিব, সেই সময়তে বাঘ হাজৰিকাৰ লগত সেই গেৰিলা বাহিনীটোৱে আহি মানে মোগলৰ শিবিৰত বৰটোপত আৰু খাৰ বাৰুদৰ মানে যি মানে ব্যৱস্থা কৰি থৈছিল তাত মানে পানী ঢালিছে, আৰু সেইকাৰণেহে যুদ্ধত মানে গেৰিলা ৱাৰৰ জৰিয়তে জিকিব পাৰিছিল। গতিকে সেই ভাৰতীয় সেনাবাহিনীটোত আচলতে বাদশাহজনহে মোগল সম্প্ৰদায়ৰ, বাকী ভাৰতৰ বিভিন্ন প্ৰজাতিৰ সেনাবাহিনীৰে সেই বিৰাট বিশাল সেনাবাহিনী। গতিকে মোগল, পাঠান, তুৰ্কী, ৰাজপুত, শিখ, মাৰাঠা, ৰাজস্থানী আদি বিভিন্ন ভাৰতৰ সম্প্ৰদায়ৰ লোকেৰে গঠিত আছিল এই বিৰাট সেনাবাহিনী। শৰাইঘাটৰ যুদ্ধৰ সময়ত অসমৰ ৰজা আছিল চক্ৰধৰ সিংহ। তেওঁ 1663ৰ পৰা 1670 চনলৈ তেওঁ আছিল। শৰাইঘাটৰ যুদ্ধত এই মই আগতে কোৱা আলাগৈ পৰ্বত, এই আলাগৈ পৰ্বতৰ সেই যিটো কেঁকুৰিত মোগল সেনাই যেতিয়া হেঁচা মাৰি ধৰিলে, আমাৰ সেই 10,000 সেনা ৰাতিপুৱাৰ পৰা সন্ধিয়াৰ ভিতৰত বধ কৰিছিল। 10,000 সেনা একেটা দিনতে ৰাতিপুৱাৰ পৰা সন্ধিয়াৰ ভিতৰত। আৰু এই খবৰটো পাই ৰজা চক্ৰধ্বজ সিংহ, সিংহই গড়গাঁৱত সেই খবৰটো পাই হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হয়, মানে আমি যিটো হাৰ্ট ফেইল বুলি কওঁ, হাৰ্ট ফেইল কৰি লগে লগে তেওঁ ঢুকাওঁ যে মোৰ দেশৰ কি হ'ব। কাৰণ সেই সময়ত আমাৰ সেনা আছিল মাত্ৰ 35,000, 35,000 আৰু 1,00,000 সেনা কেনেকৈ সম্ভৱ জিকা, 10,000টো একেদিনতেই মৰিল। গতিকে সেইকাৰণেই তেওঁ হাৰ্ট ফেইল কৰি ঢুকাল যে মোৰ দেশ আৰু মই বচাব নোৱাৰিম। আৰু সেই লগে লগে তেওঁৰ ভায়েক উদয়াদিত্য সিংহ ৰজা হৈছিল, আৰু সেই উদয়াদিত্য সিংহ মূল শৰাইঘাটৰ ৰং তেওঁৰ দিনতেই হৈছিল। পৃথিৱীৰ ইতিহাসত প্ৰধানমন্ত্ৰীয়ে কেতিয়াও যুদ্ধ ক্ষেত্ৰত নাযায়, কিন্তু এইখন যুদ্ধবীৰত আমাৰ তেতিয়া প্ৰধানমন্ত্ৰী আছিল আটন বুঢ়াগোহাঁই, এজন দক্ষ সাহসী। আৰু সেই আটন বুঢ়াগোহাঁই, আপুনি এতিয়া নলবাৰী এই বৰমাৰ পৰা গুৱাহাটীলৈ যাওঁতে য'ত এতিয়া দলংখন চাংচাৰিৰ পৰা অলপ আগত যিখন দলং বনালে, এতিয়া সেই দলঙৰ পৰা ইপাৰে এইখনেই হ'ল আপোনাৰ লঠিয়া পৰ্বত। এই লঠিয়া পৰ্বততেই শিবিৰ পাতি যুদ্ধ পৰিচালনা কৰিছিল আটন বৰগোহাঁই, আটন বুঢ়াগোহাঁই প্ৰধানমন্ত্ৰীয়ে নিজে। মহাবীৰ লাচিত বৰফুকনে লুইতৰ দক্ষিণ পাৰে ইটাখুলি পাহাৰ বুলি কৈছে। ইটাখুলি পাহাৰটো কোনটো জানেনে, এই বৰ্তমান যিটো পাণবজাৰ, পাণবজাৰৰ যে শুক্ৰেশ্বৰ মন্দিৰ আছে, এতিয়া শুক্ৰেশ্বৰ মন্দিৰ হ'ল, এই শুক্ৰেশ্বৰ মন্দিৰ মানে নৰ্থব্ৰুক গ্ৰেট নৰ্থব্ৰুক চাহাবক আদৰণি জনোৱা গেট বনাইছে, এইবিলাক ব্ৰিটিছৰ দিনৰ। আচলতে সেইটো ডাঙৰ টিলা, সেই টিলাটোতে আছিল মহাবীৰ লাচিতৰ শিবিৰ। আৰু সেই মানে শিবিৰৰ পৰাই সেইটো ইটাখুলি পাহাৰ বুলি কয়, তাৰ পৰাই নামি আহি এন্ধাৰুবালি এই সেইখিনি য'ত মানে নাও লগাই যুদ্ধত য'ৰ পৰা মানে নাও এৰি দিয়ে সেইখিনিক এন্ধাৰুবালি বুলি কয় হিষ্ট্ৰীত। আৰু সেই এন্ধাৰুবালি সেই ঠাইতে থাকি মহাবীৰ লাচিতে সেনাবাহিনী পৰিচালনা কৰিছিল। উত্তৰ গুৱাহাটীৰ যে ৰংমহল, এই ৰংমহলত সেনা পৰিচালনাৰ দায়িত্বত আছিল চাৰিঙীয়া ৰজা মৰাণ গোহাঁই। লাঠিয়া পৰ্বতৰ পৰা চিলা পৰ্বতলৈ এই সুদীৰ্ঘ এলেকাটোত যুদ্ধ পৰিচালনাৰ দায়িত্বত আছিল বীৰ মিৰি খণ্ডিকৈ ফুকন। মিৰি খণ্ডিকৈ মানে হ'ল মিৰি মানে মিচিং, মিচিংসকলৰ সবচে ডাঙৰ যোদ্ধা। তেওঁক নিৰ্বাচন কৰি এই তেওঁ ফুকন বিষয়ভাৱ দিছিল মহাবীৰ লাচিতে। আৰু সেই মিৰি খণ্ডিকৈৰ নেতৃত্বতে আদি আবৰ সিংহৌ শান্তি এই গোটেই অৰুণাচলৰ সেনাসকলে আহি এই বীৰ মিৰি খণ্ডিকৈৰ নেতৃত্বত লাচিত বৰফুকনক যুদ্ধত সহায় কৰিছিল। সেই উত্তৰ গুৱাহাটীৰ এই লাঠিয়া পৰ্বতৰ পৰা চিলা পৰ্বতলৈ এই দায়িত্বটো পালন কৰিছিল। মণিকৰ্ণেশ্বৰ মন্দিৰ যিটো আছে উত্তৰ গুৱাহাটীত, সেই অঞ্চলৰ দায়িত্বত আছিল শদিয়া খোৱা গোহাঁই ৰূপ খণ্ডিকৈ। কুৰুৱা ফেমাছ নাম কুৰুৱা, এই কুৰুৱা অঞ্চলটোৰ দায়িত্বত আছিল ৰাইডঙীয়া বৰপাত্ৰ গোহাঁই ফুকন। আৰু গোটেই মেইন পানী যুদ্ধ, কাৰণ নৌসেনা পানী যুদ্ধ ৱাটাৰ ৱাৰ সেইটোৱেই সাধাৰণতে বেছি হৈছিল সেই সময়ত। গতিকে নৌযুদ্ধৰ পানী যুদ্ধৰ দায়িত্বত আছিল নামডঙীয়া ৰাজখোৱা। আৰু আমাৰ গুৱাহাটী এয়াৰপৰ্টৰ ওচৰত যে ৰাণী বুলি কয় তাত এখন কোচ ৰাজ্য আছিল, ৰাণীৰ সেই কোচ ৰজা নিজেই যুদ্ধত অংশগ্ৰহণ কৰিছিল। আৰু দৰঙৰ কোচ ৰজা ইন্দ্ৰদমন আছিল দৰং মঙলদৈ, এই মঙলদৈ
মানে তাতেই এতিয়াও সেই কোচ রাজধানী পড়ি আছে, সেই কোচসকলের রাজধানী। এই তার রজা আছে, দরমর রজা আছে কোচ রজা ইন্দ্রদমন, আর ইন্দ্রদমনে এই যুদ্ধত অংশগ্রহণ করেছিল। ভারতীয় সেনাক বাধা দিবলৈ নির্মাণরত গড়ৰ কাম দায়িত্ব দিছিল কাক? মৌমায়। মৌমায় মিন্স হল ইঞ্জিনিয়ার, গড় নির্মাণকারী বিষয়া, এই মুমাই নহয়, এই ভুলকে কয়ে আছে মুমাই বলে, আজিলেক শুধরণি নহল। ইতিমধ্যে টাই সকলের কথা পাতি বুরঞ্জী অনুবাদ করা হয়েছে, আর সেই বুরঞ্জীত এই গোটাই কথাটো ডিটেলস আছে যে মৌমায়, মৌমায়টুকেই মুমাই বলে কয়ে দিছে। সেই মৌমায় দায়িত্ব দিছে যে তুমি এই গ্রেপ্তার করা, যাতে পুয়তি নিশার আগে আগে যাতে গড় ওলায় রাতেপা যুদ্ধ হল। বরফুকনে ভাবিলে যে এবার সাই আহে গড়ো, ইহতে কাম ঠিক মতে করেছে নাই, তরল এখন লাহেকে আহি দেখিলে আরে শুই আছে, কি মুশকিল ভাই, রাতেপা যুদ্ধ আছে শুই আছে, লগে লগে তরল উলিয়ায় একে ঘাপতে মৌমায়ের ক্ষীরচ্ছেদ করলে, করার লগে লগে প্রাণ তাকি, প্রাণ তাকি সকলে বনুয়ায় কাম করলে। সূর্য উদয় নহতে মানে পুয়তি নিশার আগতে চারি চারি বজা, রাতেপা সাড়ে চারি বজার আগত দেড় ঘন্টার ভিতর, মানে আড়াই বজার বা তিন বজার ভিতর ইন্সপেকশন করেছিল মহাবীর রাশিতে, দেড় ঘন্টার ভিতর গড় কমপ্লিট হয়েছে, ধেমালি নয়। হ্যাঁ, আর তেতিয়া তার দায়িত্ব দিছিল জানেনে, কোনোবাকে দায়িত্ব দিব লাগবে ইন্সপেক্টর, কারণ সেনাপতি বেলেগ বেলেগ চিন্তা থাকে, তার দায়িত্ব দিছিল আপনার গুয়াহাটি যায় থাকে গুয়াহাটির বেলতলার রজা গন্ধর্ব নারায়ণ, গন্ধর্ব নারায়ণ কোচ রজা, কোচ রজা গন্ধর্ব নারায়ণ লগতে আছে লাচিত বরফুকনে, তেতিয়া লাচিত বরফুকনে কৈছে গন্ধর্ব ইউসুফ লুকাপ্তার দি গার্ড, যাতে রাতেপুৱাৰ ভিতর খোলা তরোয়াল লৈ তাক মানে গড়টো ইন্সপেকশনের দায়িত্ব দিছিল গন্ধর্ব নারায়ণ রজা, বেলতলার রজা কোচ রজা। আর কি জানে, গুয়াহাটিখন আছিল আমার কার্বি ভাই সকল, এতিয়াও আছে গুয়াহাটির সেই কার্বি দরবার, কার্বিয়া দরবার, এই কত বহিছিল জানেনে? ফাঁসি বজার আর শিখ মন্দির বলে ফেন্সি বজার আর পান বজারের সেই টিলাট, সেই টিলাটো পিছত কাটি কাটি মানে প্রায় নোহাই করেছে, তথাপি উর্বশী সনম সিনেমা হলের পিছফালে আর যদি পিছত আহি ব্রিটিশে একটা সেইফালে মহেন্দ্র মোহন চৌধুরী হসপিটাল নাপাওঁতেই একটা যে গির্জা বনাইছে সেইটো অল্প টিলার নিচিনা এতিয়াও আছে, তাত আছে কার্বিয়া দরবার, কার্বি রজা লাচিত বরফুকনে শরাইঘাটর যুদ্ধের আগতে আহি কার্বি রজার অনুমতি লৈছে, যা আপনি অনুমতি দিয়ক, যুদ্ধ হব, মোগল আহি আছে, আপনি সেনাবাহিনীর অস্ত্র শস্ত্র দিয়ে মোক সহায় করব লাগিব, স্বর্গদেবের হুকুম। কৈছে ঠিক আছে, আমিও সেনাবাহিনী দিম, কার্বি রজার অনুমতি লৈ তার সেনা রাখিছে আর কার্বি সকলেও যুদ্ধ অংশগ্রহণ করেছে, সেই কার্বি রজার রাজকুমার এতিয়াও আছে। ১৬৭১ সনের মার্চ মাহত লাচিত বরফুকনে গেরিলা যুদ্ধের কৌশলে সহায় সেনাপতি বাঘ হাজরিকা উপায় ইসমাইল সিদ্দিকীর সহযোগত রামসিংহ যুদ্ধক পরাস্ত করে মানা নদী পার করে খেদি পঠিয়েছিল। রামসিংহয় পিছ হু কি গৈ পুনর ধুবুরীর এই রঙা মাটির প্রায় পাঁচ বছর নীরবে আছে, কারণ যদি পাঁচ বছর আছে আপনি ভাবি চাক আপনার, কারণ জানে যদি দিল্লী ঘুরি যায় ক্ষীরচ্ছেদ করি হওয়া, সেই কারণে নাই যাওয়া। কিন্তু ইতিমধ্যে দুর্গ দুর্বিপাক শিবাজীর লগত সংঘাত আরম্ভ হয়েছে মানে ঔরঙ্গজেব, সেই কারণে তৎক্ষণাৎ মনত পড়ে যে আটাইতকৈ টুকের আর যোদ্ধা রাজা রামসিংহ কত আছে, কত কত গল বোলে এইটো অসম আক্রমণ করব গে ঘুরি অহা নাই, তৎক্ষণাৎ মাতি পঠা, তেতিয়া যেটা মাতি পঠাইছে সেই চেলু লৈ কোনোমতে বেচারা উভতি গৈছে। গতি সেই পাঁচ বছর পিছতহে রঙা মাটির পর ঘুরি গৈছিল মানে রাজা রামসিংহ, যিখিনি বাছিল সেনা সেইখিনি মারাথাবীর শরাইঘাটর যুদ্ধত অসমর সেনা ভারতীয় সেনার তুলনাত যথেষ্ট কম আছিল, মই আগতেই কৈছোঁ বাঘ হাজরিকায় এই গেরিলা কৌশলটো প্রয়োগ নকৰাহেতেন আমাৰ ডাঙৰ বিপদ হলহেতেন। সেই সময়ত অসমৰ চুবুৰীয়া আমাৰ যিবোৰ পৰ্বতীয়া জাতি এইবোৰ সব স্বাধীন আছে, সব স্বতন্ত্ৰ, সাত ভূমি বুলি কোনো কথা নাই, নহয় মিছা কথা, মিছা গান লিখি আছে, আরে ভাই অল আর ওয়ার্ল্ড লিকুইড কিং রজা সকল স্বতন্ত্র দেশ, সেইবোৰ কোনে দখল কৰিছিল আফটার তৃতীয় অভিযান যাব, এশ বছর, এশ বছর লাগিছিল, এইবিলাক ডিটেলস হিস্ট্রি, এইটো আর মই ইয়াত নকওঁ, থুলমূলকে এইটোৱে কলো যে আমার পর্বতীয় জনজাতিবোৰ স্বাধীন স্বতন্ত্র মুক্ত, কিন্তু তেওঁলোকে
আহোমৰ যুদ্ধ হৈছিল, অকল মিজো আৰু কাৰ্বিৰ যুদ্ধ হোৱাৰ তথ্য আজিলৈকে মই পোৱা নাই। মই যিমান ৰিচাৰ্চ কৰিলোঁ, কাৰ্বি আৰু মিজোৰ বাহিৰে সকলোৰ লগতে যুদ্ধ হৈছে আহোমৰ। কিন্তু আটাইতকৈ ইণ্টাৰেষ্টিং যে আহোমসকল ইমানেই মানে মানে চিন্তা চৰ্চাত পাৰদৰ্শী আৰু বুদ্ধিয়ক চতুৰ আছিল। তেওঁলোকে তৎক্ষণাত মানে সকলোৰে লগতে মিত্ৰতা কৰি বিয়া বাৰু কৰাই কৈছিল যে তোমালোকে নিজৰ নিজৰ দেশ নিজৰ নিজৰ এলেকা চম্ভালি থাকা, আৰু শত্ৰুৱে আক্ৰমণ কৰিলে আমি কিন্তু একেলগে যুঁজিম। ফাৰ্ড ফ্ৰেণ্ডলি ৰিলেশ্যনশ্বিপ মানে এইটো কিমান সুন্দৰকৈ মানে চলাব পাৰিছিল। সেইকাৰণে এই স্বাধীন চিটিয়া এই দেশবোৰৰ খাচীয়া খাচীয়া বীৰবিলাক জয়ন্তীয়াবিলাকৰ হে ৰজা, খাচীয়াবিলাকৰ চি এম বুলি কয়, আৰু গাৰোবিলাকৰ নকমা মানে এইটো গাঁওবুঢ়া টাইপৰে, এইটো নকমা বুলি কয় মানে কিং নহয়। এই তেওঁলোকে অংশগ্ৰহণ কৰিছে, মণিপুৰৰ মণিপুৰী অংশগ্ৰহণ কৰিছে, নগাসকলৰ বিভিন্ন ভৈত আও আংগামী লোঠা কন্যা বিভিন্ন গ্ৰুপ, প্ৰায় 45টা গ্ৰুপ আছে নগাসকলৰ। সেইকাৰণে তেওঁলোকে নিজৰ মাজত ভঙা ভঙা অসমীয়া কয়, সেইটো এতিয়াও চলি আছে আৰু হাজাৰ বছৰ ধৰি যেতিয়ালৈকে নগা থাকিব তেতিয়ালৈকে এইটো চলিব। তেওঁলোকে এইটো জাষ্টিফাই কৰি পেলাইছে নাগামিজ লেংগুৱেজটো বিধানসভাত। গতিকে আমাৰ সেই নগা ভাইসকল তেওঁলোকে দৌৰি দৌৰি আহিছে, যুদ্ধত অংশগ্ৰহণ কৰিছে, আদিসকলে যুদ্ধত কৰিছে, দফলাসকল, এই দফলাসকল এতিয়া দফলা বুলি নকয়, তেওঁলোকক নিচি বুলি কয়, তেওঁলোকেই মানে মেজৰিটি ডাঙৰ কমিউনিটি, তেওঁলোকে অংশগ্ৰহণ কৰিছে সেনাবাহিনী আৰু অস্ত্ৰ শস্ত্ৰ দি মহাবীৰ লাচিত। গতিকে সেই অসমৰ সেনাবাহিনীত এই বিভিন্ন জাতি জনগোষ্ঠীৰ এই সেনাৰে মানে সমৃদ্ধ এটা মানে ইউনাইটেড ফোৰ্চ তাহানি, সেই গৌৰৱোজ্জ্বল ঐক্য আজি আমি সঠিকভাৱে ৰক্ষা কৰিব পৰা নাই। এইটো আমাৰ বহুত পেথেটিক ইতিহাস। সেইবাবে চুবুৰীয়া বন্ধু ৰাজ্যবোৰৰ সৈতে বিভিন্ন সংঘাত চলি আছে। বৰ্ডাৰৰ যিটো সংঘাত আপোনালোকে দেখে, ইয়াৰ বাবে সুবিধা লৈছে বিদেশী বিদেশী মূলৰ লোক আৰু বহিৰাগত লোকে। আৰু এতিয়া মই ক'লে বেয়া পাব, আচলতে সকলো তথ্য মোৰ হাতত আছে যে ব্ৰিটিছে জ্ঞানবাবু সন্ধিৰ পিছত কেনেকৈ যুদ্ধ কৰিলে, কি কি এলেকা দখল কৰিলে, তেতিয়া মেপ কেনেকৈ আঁকিছিল, কোন এলেকা দখল কৰিছিল, মোক ক'লে মানুহে বেয়া পাব, কাৰণ মই সৰু মানুহ, মই পিপৰা, হা, কিন্তু মোৰ হাতত তথ্য পাতি আছে। অসমেহে উত্তৰ পূৰ্বাঞ্চলৰ সকলো ৰাজ্যৰ মাটি দখল কৰি আছে, ৰাম ৰাম, এতিয়া মই কথা কথা কওঁ কাৰণে মোক বেয়া পায়, মোক শত্ৰু বুলি মানে আইডেণ্টিফাই কৰি মোক মৰাৰ তালত মানে সকলো ঘূৰি আছে, লজ্জাজনক কথা, কিন্তু মোৰ হাতত আছে সকলো নথি। উত্তৰ পূৰ্বাঞ্চল আমাৰ অসমখন ইয়াংগাবু সন্ধিৰ সময়তো বহুত সৰু আছিল, গোৱালপাৰা নাছিলেই। এই গোৱালপাৰাটো ব্ৰিটিছে কেতিয়াবাই 1826 চনত ইয়াংগাবু সন্ধি 1822তেই গোৱালপাৰা দখল কৰিছিল, আৰু উত্তৰ পূৰ্বাঞ্চলৰ এইবিলাক এলেকা নাই। 100 বছৰ লাগিছে যুদ্ধ কৰি তেওঁলোকে ব্ৰিটিছ টেৰিটৰিয়েল আছামৰ লগত যোগদান কৰাইছিল ব্ৰিটিছ যে এই গোটেই পূৰ্বাঞ্চলৰ এই গোটেই আমাৰ পৰ্বতীয় ভাইবোৰক। গতিকে তেওঁলোকৰ লগত আমি ভদ্ৰভাৱে কথা পাতিব লাগে, ডকুমেণ্ট আছে। মই বহুত ৰাজনৈতিক নেতাক কৈছোঁ, এইবিলাক কথা নুশুনে, এইবিলাক কথা নুশুনে। আমি যদি ইতিহাসৰ পৰা শিক্ষা লৈ শুদ্ধ পথ ল'ব নোৱাৰোঁ, তেনেহ'লে অসম দেশৰ নিয়ন্ত্ৰণ ছদ্মবেশী শত্ৰুৰ হাতলৈ যাব। যোৱাৰ আৰম্ভ হৈছে, লাহে লাহে অসমৰ খিলঞ্জীয়াতকৈ অখিলঞ্জীয়াসকলৰ প্ৰতিপত্তি দিনে দিনে বৃদ্ধি পাইছে। এই বৰ্তমান চৰকাৰৰ দিনতো সাম্প্ৰদায়িকতাবাদ অত্যন্ত সাংঘাতিক ধৰণে বৃদ্ধি হৈছে। সাম্প্ৰদায়িকভাৱে আমাৰ জাতিবোৰৰ মাজত এটা সাংঘাতিক এটা বিশৃংখল সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰিছে। কুৰাচনাৰ কথাটো নকওঁৱেই, গতিকে কিমান ডাঙৰ ভয়াৱহ অৱস্থালৈকে আমাক ঠেলি দিছে। কি শৰাইঘাটৰ মহাৰাণ ধৰ্মযুদ্ধ নাছিল, নাছিল এইখন কোনো সাম্প্ৰদায়িক সংঘৰ্ষ, কিন্তু বুৰঞ্জীত কি বুলি লিখিছে, অতি লজ্জাজনকভাৱে লিখিছে প্ৰায়বোৰ বুৰঞ্জীতে, শৰাইঘাটৰ যুদ্ধ আহোম মোগলৰ সংঘাত। ৰাম ৰাম, আহোম এটা সম্প্ৰদায়, মোগল এটা সম্প্ৰদায়, তে আহোম মোগলৰ সম্প্ৰদায় সম্প্ৰদায়ৰ মাজত যুদ্ধ হৈছিল নেকি, সম্প্ৰদায় সম্প্ৰদায়ত খেদিছিল নেকি, হা, এখন দেশ, বিশাল দেশ ভাৰত, ভাৰতৰ সম্ৰাট, আৰু আমাৰ এইখন এখন অসম, ইন এ ফেডাৰেল ছিষ্টেম, আমাৰ সকলো জাতি জনগোষ্ঠীক সৰু সৰুবিলাক লগত লৈ একত্ৰিত কৰি অসম, গতিকে অসম আক্ৰমণ কৰিছে, গতিকে সেইটোতো শুদ্ধ নহয়। গতিকে ভাৰতৰ সম্ৰাজ্যম যেনেকৈ মোগল সম্প্ৰদায়, তেনেকৈ আমাৰ আমাৰ আহোম ৰজা, টাই টাই কি ৰজাজনে টাই সম্প্ৰদায়, হোৱাট এভাৰ দি চলজাৰ, আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ চলজাৰ, গতিকে এইটো কেতিয়াও সাম্প্ৰদায়িক কথা নহয়। গতিকে এইটো স্পষ্ট কথা, ভাৰতৰ অসম আক্ৰমণ, অসমে নিজক বচাবৰ কাৰণে যুদ্ধত মানে ভেটা দিছে, সেইটোৱে শুদ্ধ, অসমেতো আক্ৰমণ কৰিব যোৱা নাই। গতিকে অসমৰ এই
সোণালী যিটো ইতিহাস আৰু বহুত দীঘলীয়া ইতিহাস মই এইখিনি এই আপোনালোকৰ আগত দাঙি ধৰিলোঁ। গতিকে আমি আমাৰ অনাগত দিনত আমাৰ নতুন পুৰুষৰ ভৱিষ্যতৰ কাৰণে আমি ইতিহাসৰ পটভূমিত আমি গৌৰৱজ্বল ইতিহাসক আগত ৰাখি আমি আমাৰ জাতি ৰক্ষা কৰাৰ কাৰণে আমি কাম কৰিব লাগিব। আমি সেইকাৰণে অসম সন্মিলিত মহাসংঘই এইটো মই ছেকেণ্ড চেপ্টাৰ মই এতিয়াই কৈ দিছোঁ। আমি অসমক 74 বছৰ ধৰি ভাৰতৰ লগত অসম যুক্ত হৈ থকা 74 বছৰ হ'ল। ব্ৰিটিছ ইণ্ডিয়া, ব্ৰিটিছে অকুপাই কৰা ইণ্ডিয়াৰ লগত ব্ৰিটিছ অকুপাইড আসামখনক লগ লগাই থৈ গৈছে। ভালকৈ বুজক, ভুল কথা কৈছে বুৰঞ্জী। ব্ৰিটিছ অকুপাইড টেৰিটৰি অফ আসাম এমালগেট উইথ দি ব্ৰিটিছ টেৰিটৰি অফ ইণ্ডিয়া, গতিকে যুক্ত কৰি থৈ গুচি গৈছে ব্ৰিটিছ। ব্ৰিটিছ কোন আছিল? আমাৰ মিত্ৰ আছিল নে শত্ৰু? তে ব্ৰিটিছে আমাক তেনেকৈ জুৰি ধৰি গৈছে 74 বছৰ ধৰি। আমাৰ এই পূৰ্বপুৰুষে, আমাৰ মানে ৰাজনৈতিক নেতাবিলাকে আচলতে কথা পাতিব লাগিছিল ব্ৰিটিছ যাবৰ সময়ত 47 চন যে তোমালোক ক'ত যোৱা, তোমালোকে তেনেকৈ যাম বুলি ক'লে নহ'ব,